Friends, আজি আমি বহুতে ইম্পৰ্টেন্ট কোৱেশ্চন এটা ৰেশিওৰ ADRE কোৱেশ্চন ডিসকাস কৰিব ওলাইছো কোৱেশ্চনটো আপোনালোকে বহুত ভালকে চাব আৰু বহুত সহজ ধৰণে আপোনালোকে বুজি পাব কোৱেশ্চনটো দেখিবলৈ কমপ্লেক্স হয় কিন্তু আমি যদি বুজো তেনেহলে বহুত সহজ ধৰণত এই ধৰণৰ কোৱেশ্চন আমি এক্সামত আহিলে কৰিব পাৰিম গৰে কোৱেশ্চনটো চাওক Siam stored ₹35 in the form of 1 rupees coin and 50 paisa coin in the ratio 2:3 the number of 50 paisa coins are কিছুমানৰ কাৰণে চাগে এই প্ৰশ্নটো বহুত ইজি লাগিছে কিছুমানৰ কাৰণে চাগে জটিল লাগিছে কিন্তু যি সকলৰ ইজি লাগিছে এবাৰ আপোনাৰ প্ৰশ্নটো আকৌ এবাৰ ভালকে পঢ়ি চাওক ঠিক আছে সবতকে ফাৰ্ষ্টত আমি বেসিক জি কৰো হেতুকে কৰিম ₹1 is to 50 paise কিমান আছে 2:3 মানে ₹1 কিমান আছে x আৰু 50 paise কিমান আছে 3x আছে ইতে কথাটো হৈ গল যে এটু হৈ গল নাম্বার অফ কয়েন্স হৈ গল এটো এ 2x আৰু 3x নাম্বার অফ কয়েন্স হয় এতিয়া আপোনাৰ এ নাম্বার অফ কয়েন টু আপোনাৰ কি হবগে আপোনাৰ মিলি 35 মিলি উঠি এই দুটাৰ মিলি উঠি 35 হবগে মানে আপোনাৰ ₹1 কইনত কিমান আছে আৰু ₹50 পেছাৰ কিমান আছে ₹1 ফৰ্মত কিমান আছে আমি চাও amount in ₹1 coin মানে এক টকীয়া কইনৰ ফৰ্মত কিমান রুপিস আছে আমি গম পাও যে কিমানটা আছে নম্বৰ আছে 2x into ইয়াৰ আমি amount of value to পাবলৈ ₹1 multiply কৰি ₹1 multiply কৰাৰ ফলত আমাৰ কিমান হৈ গল ₹2x 2x আমাৰ amount to in terms of x to কিমান হৈ গল 2x মানে এটকা এদি কিমান পইচা আছে আমাৰ এটকা মিলি আমাৰ 2x আছে ওকে এতিয়া আপোনাৰ amount in 50 paisa amount in 50 paisa coin এতিয়া number of 50 paisa coin কিমান হৈ গল আপোনাৰ number of 50 paisa coin হৈ গল 3x আৰু আমি rupeesলৈ কনভাৰ্ট কৰি দিও 50 paisa আমি rupeesত কনভাৰ্ট কৰিলে কিমান হ'ব ₹0.5 এটা 0.5 rupees কে 3x number of coin আছে তাৰ মানে আপোনাৰ কিমান হৈ গল আপোনাৰ ₹1.5x a amount to আপোনাৰ কিহৰ হয় আপোনাৰ 50 পেছাৰ হয় 50 পেছা কইনৰ আপোনাৰ amount to কিমান হৈ গল 1.5x এতিয়া চাও এই amount of ₹1 আৰু amount in rupees 50 পেছা কইন মিলি উঠি কিমান হৈছে আপোনাৰ 35 হৈছে 35 মানে ইয়াত চাও 2x a 2x plus 1.5x a 50 paisa coinor amount to 1.5x equal to ₹35 এটো এটকা কিমান amount আছে 2x আছে 50 পইচা কিমান amount আছে 1.5x আছে তেনে হলে ইয়াক আমি সলভ কৰো আহো কিমান হৈ গল 3.5x equal to 35 এতিয়া x equal to 35 divided by 3.5 এটা সক যদি ফ্র্যাকশনটো কৰিবলৈ এটো টান পায় ডাইৰেক্ট কৰিবলৈ তেনে হলে আপুনি কি কৰি দিব ইয়াৰ ইনটু 10 কৰি দিয়া লগে লগে আমি ফ্র্যাকশনত দেখিছিলো যে ইনটু 10 কৰি দিয়া লগে লগে ডেসিমেল নাইকিয়া হৈ যাব যদি তলত ইনটু 10 কৰিছো আমি ওপৰটো আমি ইনটু 10 কৰিম এতিয়া নম্বৰটো দেখিবলৈ আপোনাৰ বহুত সহজ যেন লাগি যাব এটো 350 হৈ গল তলত হৈ গল 35 তেনেহলে আপোনালোকে গমে পায় x ৰ ভ্যালু কিমান ওলালে 10 মানে x ৰ ভ্যালু 10 ওলালে এতিয়া আমাৰ প্ৰশ্নটো কি আছিল প্ৰশ্নটো আছিল যে number of 50 paisa coin মানে 50 পইচা কেটা কইন আছে সিয়ামৰ ওচৰত এটা 50 পইচা কিমান আছে আমি অলৰেডি ইয়াত উলাই থৈছো কিমান আছে 3x আছে আৰু x ৰ ভ্যালু আমি পাই গলো এতিয়া চাওক সিয়ামৰ ওচৰটো কিমান আছে সিয়ামৰ ওচৰত
50 पैसा कॉइन केटा আছে ইয়াত সব 50 पैसा कॉइन केटा আছে কিমান আছে 3x আছে 3x মানে 3 into 10 3 into 10 মানে আপোনাৰ কিমান হৈ গল 30 মানে আপোনাৰ 30 মানে কিমান হৈ গল যদি 50 পয়সা কে 30 টা কইন আছে তার মানে 15 টাকা আছে মানে 50 পয়সা কে 50 पैसा के আমার কিমান রুপিস আছে in the form of 50 पैसा আমার আছে 15 টাকা এটা সব এটকানুর কেটা আসলে 2x 2x মানে x এর ভ্যালু 10 মানে 2 into 10 হৈ গল 20 মানে 1 rupees 1 or ফর্মত কে টাকা আছে আমার rupees 20 আছে হেতুৱে গৈ উঠি আমাৰ মুঠ পইচাটো হোৱা নাই জানো আমাৰ টোটাল এমাউন্টটো হোৱা নাই জানো টোটাল এমাউন্টটো আমাৰ rupees 35 কিন্তু চাওক এটো মই আপোনালোকক বুজাবলৈ মই এটো এক্সপ্লেইন কৰিলো কিন্তু আমাৰ প্ৰশ্নটো আছিল যে সিয়ামৰ ওচৰত 50 पैसा কইন কিমান আছে আমি ৰেচিঅটো উলাই লৈছিলো কিমান আছে 3x আছে 3x টো আমি ভ্যালু কিমান পালো 30 পালো এটো 30 পালো therefore the right answer is 50 पैसा कॉइन with Siam গতিকে এই ধৰণৰ আমি ৰেচিঅৰ প্ৰশ্ন আৰু চাই থাকিম ইম্পৰ্টেন্ট প্ৰশ্ন কাৰণ ৰেচিঅৰ চেপ্টাৰটো বহুত ইম্পৰ্টেন্ট হয় পাৰ্চেন্টেজৰ পাছতে যদি বহুত বেছি প্ৰশ্ন আহিছে এটা পাৰ্টিকুলাৰ টপিকৰ পৰা হেতু হল আপোনালোকৰ ৰেচিঅ গতিকে আপোনালোকে পঢ়ি থাকক প্ৰস্তুতি কৰি থাকক লগ পাম